অসম মেঘালয়ৰ দীৰ্ঘদিনীয়া সীমা বিবাদৰ স্থায়ী সমাধান বিচাৰিছে চৰকাৰে। অসম মেঘালয়ৰ চৰকাৰে লৈছে 50-50 পলিচি। চৰকাৰৰ সিদ্ধান্তক লৈ সীমান্তবাসীৰ প্ৰতিক্ৰিয়া বিচাৰি ND24ৰ গ্ৰাউণ্ড জিৰো। মই য'ত উপস্থিত আছোঁ এখন মেঘালয় আৰু এই পাহাৰখন দেখিছে আপোনালোকে পিছফালে, মোৰ পিছফালে এই পাহাৰখন মেঘালয়ত পৰে আৰু মেঘালয়ৰ এখন পাহাৰ, আৰু মোৰ পৰা যদি আগলৈ মই দুখোজ আগুৱাই যাওঁ তেনেহ'লে মই অসমৰ মাটিত ভৰি থ'ম। যিবিলাক সীমামূৰীয়া অঞ্চল আছে বা মেঘালয়ৰ সৈতে যিবিলাক অসমৰ অঞ্চলৰ পোনপটীয়া সম্পৰ্ক বা একেবাৰে ওচৰ সম্পৰ্ক তেওঁলোকৰ আছে, সেই অঞ্চলৰ লোকসকলে এই মুহূৰ্তত এই গোটেই প্ৰসংগটোক লৈ কি ধৰণৰ মন্তব্য আগবঢ়াব বিচাৰে। 1971 চনত মেঘালয়ে সুকীয়া ৰাজ্যৰ মৰ্যাদা লাভ কৰাৰ পাছৰ পৰাই অসম মেঘালয়ৰ সীমাক লৈ বিভিন্ন সময়ত সৃষ্টি হৈ আহিছে বিবাদৰ। মূলতঃ অসম মেঘালয়ৰ সীমা সংঘাত 12টা বিবদমান অঞ্চলক লৈ। ইয়াৰে 9টা বিবদমান অঞ্চলৰ সীমা বিবাদৰ স্থায়ী সমাধান সূত্ৰ বিচাৰি দিল্লীত বাহৰ পাতিছেগৈ অসম আৰু মেঘালয় দুয়ো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে। পিছে চৰকাৰৰ 50-50 ফৰ্মুলাক লৈ মুঠেই সুখী নহয় সীমামূৰীয়া অঞ্চলৰ লোক। মেঘালয়ক মাটি এৰি দি সীমা বিবাদৰ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ পক্ষত নাই এওঁলোক। সমস্যা এটা স্থায়ী সমাধান হ'ব এইটো শতবাৰ প্ৰণাম জনাই পেলাই আমি এইটো আদৰণি জনাম। অসমৰ ভূমি মেঘালয়ক গতোৱাত, অৰুণাচলক গতোৱাত কিন্তু মোৰ পক্ষপাতি নহয়। অসমৰ পৰিয়ালত মাটি নাই, খেতি ভাত খাবলৈ খেতি কৰিবলৈ জেগা নাই এতিয়া। তাৰ মাজত যদি আমাৰ মাটি যদি বেলেগ বেলেগ ৰাজ্যবিলাকে বিচাৰি থাকিব দি থাকিব তেতিয়াহ'লে আমাৰ মানুহে ক'ত খাব, কি খাব? মোৰ ভাই, মোৰ ল'ৰা ছোৱালীয়ে কি খাব, ক'ত খাব? গতিকে অসমৰ ভূমি মেঘালয়, অৰুণাচল বা কাৰোবাক গতোৱাত মই পক্ষপাতি নহয় বা মিজোৰামক গতোৱাত পক্ষপাতি নহয়, কিন্তু সমস্যাটো এটা স্থায়ী সমাধান হোৱাটো মই বিচাৰোঁ। এওঁ পুতু ফাংচু, মাতে কথাই অসমীয়া যদিও পুতু ফাংচু এতিয়া মেঘালয়ৰ বাসিন্দা। কামৰূপ মহানগৰ জিলাৰ সীমামূৰীয়া অঞ্চল পাতৰকুচিৰ বাসিন্দা এওঁ। পিছে এওঁৰ চুবুৰীৰ কোনোবা মেঘালয়ৰ, কোনোবা আকৌ অসমৰ। কোনোৱে গ্ৰহণ কৰিছে অসমৰ সা সুবিধা, এওঁলোকেও বিচাৰে দীৰ্ঘদিনীয়া সমস্যাৰ অৱসান। শেহতীয়াকৈ চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্ত সন্দৰ্ভত এওঁ ক'লে, সীমাটো নিৰ্ধাৰিত হোৱাটো বিচাৰোঁ আমি। হয়তো যদি আমি অসমৰ হৈ যাওঁ, হয়তো যদি মেঘালয় হৈ যাব পাৰোঁ, গোটেই সীমাটো নিৰ্ধাৰিত হোৱাটো আমি বিচাৰোঁ আমিও, যাতে দুয়োটাৰ বা অসমৰ আৰু মেঘালয়ৰ মানুহ আমাৰ যাতে কাজিয়া নহয়, সেইটো আমি বিচাৰোঁ এতিয়াও বৰ্তমান। এনে অসন্তুষ্টি আৰু ক্ষোভৰ মাজতে দুয়ো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰক দাখিল কৰিছে দীৰ্ঘদিনীয়া সীমা সমস্যাৰ সমাধান সূত্ৰ। এতিয়া মাত্ৰ অপেক্ষা কেন্দ্ৰৰ চূড়ান্ত মোহৰলৈ। ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ বৰাৰ সৈতে ঋষিৰাজ বৰুৱাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।